নমস্কাৰ সৰা সৰ্বেদে সকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। সৰ্বেদে সকল, আজি ভিডিঅ'টোৰ জৰিয়তে শিক্ষক ৰেচনেলাইজেশ্যন সম্পৰ্কে কিছু কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। ইতিমধ্যে আমি জানো মে' মাহৰ 14 তাৰিখে বহুসংখ্যক শিক্ষক নিযুক্তি দিয়া হৈছে আৰু শিক্ষামন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীয়ে কোৱা মতে জুলাই মাহৰ ভিতৰতে মিউচুৱেল ট্ৰেঞ্চফাৰৰ অৰ্ডাৰবিলাক ওলাব। এতিয়া মিউচুৱেল ট্ৰেঞ্চফাৰ যেতিয়া হয় তেতিয়া বিদ্যালয় এখনৰ কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়, কাৰণ এজন শিক্ষক যাব আকৌ আন এজন নতুন শিক্ষক আহিব। কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ শিক্ষকৰ যিটো ৰেচিঅ' 30:1 সেইটো মিলাবৰ কাৰণে কি কৰা হ'ব, ৰেচনেলাইজেশ্যন কৰা হ'ব। অৰ্থাৎ শিক্ষকক মিলাই দিয়া যিটো প্ৰক্ৰিয়া সেইটোকে ৰেচনেলাইজেশ্যন বুলি কোৱা হ'ব। আৰু ৰেচনেলাইজেশ্যন কৰাৰ সময়ত বিদ্যালয়সমূহে কি সমস্যাৰ সৃষ্টি হ'ব সেই কথাটো অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ। আপোনালোকে অনুগ্ৰহ কৰি কমেণ্ট কৰিব কমেণ্ট বক্সত, আৰু আপুনি যদি পোনপ্ৰথমবাৰৰ কাৰণে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিব। এতিয়া আমাৰ যি ৰাষ্ট্ৰীয় শিক্ষাৰ অধিকাৰ আইন 2009 মতে আমাৰ বিদ্যালয়ত 30:1 শিক্ষক থাকিব লাগে, অৰ্থাৎ 30 ছাত্ৰ ছাত্ৰীৰ বিপৰীতে এজন শিক্ষক থাকিব লাগে। আৰু এইটো আমাৰ দৃষ্টিত আটাইতকৈ এটি ভুল সিদ্ধান্ত আৰু পৰৱৰ্তী পৰ্যায়ত নিশ্চয় এইটো শুদ্ধ কৰাৰ প্ৰয়োজন আছে। কাৰণ ধৰহল এখন এল পি স্কুলৰ কথা যদি চোৱা যায়, এল পি স্কুলত আমাৰ 5 ক্লাছ থাকে, প্ৰথম দ্বিতীয় তৃতীয় চতুৰ্থ পঞ্চম। আৰু এখন এল পি স্কুলত যদি 30 ছাত্ৰ ছাত্ৰী থাকে, ধৰি ল'লোঁ প্ৰত্যেকটো ক্লাছতে 6 আছে, 6×5 = 30, 30 ছাত্ৰ ছাত্ৰী আছে, আৰু বিদ্যালয়খনত শিক্ষাৰ অধিকাৰ আইন 2009 মতে 30:1 হিচাপত এজন শিক্ষক আছে, তেতিয়াহ'লে আপোনালোকে চাব সেই শিক্ষকজনে কোনো কাৰণত ভালদৰে বিদ্যালয়খন পৰিচালনা কৰিব নোৱাৰিব। কাৰণ আমাৰ এল পি স্কুলত 5 চতুৰ্থৰ 5, 3 15, 4 আৰু এই 4 সৰ্বমুঠ আমাৰ কিমান হ'ল, 15, 16, 17, 18, 19, 20, 21, 22, 23 ক্লাছ আছে। এতিয়া 23 ক্লাছ যদি থাকে আমাৰ এখন এল পি স্কুলত, অৰ্থাৎ 23 কিতাপৰ পঢ়াবলগীয়া হয়। এতিয়া 23 কিতাপ পঢ়াব লাগিলে এজন শিক্ষক 30:1 30 ছাত্ৰ ছাত্ৰীৰ বিপৰীতে যদি এজন শিক্ষক হ'ব, তেখেতে কিমান সময়কৈ পাব? ইয়াক লৈ মই ইয়াৰ আগতে এটি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ, যদি আপোনালোকে হৰণ কৰি চাই, 9:00 পৰা 1:45 সেই শিক্ষকজন বিদ্যালয়ত থাকে। বিদ্যালয় আৱাৰ শিক্ষকে আৰু অলপ বেছি সময় থাকিব লাগে, কিন্তু ছাত্ৰ ছাত্ৰীক 1:45 যিহেতু ছুটি দিয়া হয় সেই সময়লৈকে যদি হৰণ কৰি চোৱা যায় তেতিয়াহ'লে 12 বা 13 এটা ক্লাছত পঢ়িব। আৰু আপুনি চাওক আমাৰ যি শিক্ষকৰ, যেতিয়া আমি বিএড কৰিছিলোঁ ডিএলএড কৰিছিলোঁ, আপোনাৰ প্ৰিপাৰেশ্যন থাকিল, আপোনাৰ এক্সপ্লেনেশ্যন থাকিল, তাৰপিছত কুৱেশ্যন থাকিল, সামৰণি থাকিল, এইখিনি কৰিবলৈ গ'লে আপোনাৰ মিনিমাম 40 লাগে। 12 ক্লাছ এটাত তেখেতে কেনেকুৱা ধৰণে কৰিব? গতিকে নিশ্চয় এই কথাটো অতি লক্ষণীয় যে কি 30:1 যিটো ৰেচিঅ', এই ৰেচিঅ' মতে বিদ্যালয়ত যদি শিক্ষক দিয়া হয় তেতিয়াহ'লে যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব। 2 কথা হ'ল, আমাৰ বিদ্যালয়বিলাকত, আমাৰ ব্লকত বা ক্লাছ ব্লকত কি হয়, এই যে যোগসূত্ৰ স্থাপন কৰিবৰ কাৰণে, শিক্ষক আৰু ব্লকৰ মাজত যোগসূত্ৰ স্থাপন কৰিবৰ কাৰণে এজন সমন্বয়ক নিযুক্তি দিয়া হয়। তেখেতক ক্লাষ্টাৰ ৰিচোৰ্চ চেণ্টাৰ কোঅৰ্ডিনেটৰ বা মণ্ডল সমল কেন্দ্ৰ সমন্বয়ক বুলি কোৱা হয়, অৰ্থাৎ চমুকৈ CRCC। এই CRCCসকলক কোনোবা এখন বিদ্যালয়ৰ পৰাই নিযুক্তি দিয়া হয়। CRCCসকলে প্ৰথমতে পৰীক্ষা দিব লাগে, ভাইভা হয়, তাৰপিছত তেখেতে নিযুক্তি পায়। এতিয়া যেতিয়া এই 30:1 কেলকুলেশ্যনটো কৰা হয়, কৰাৰ সময়ত CRCCসকলক ধৰি কৰা হয় নে CRCCসকলক বাদ দি কৰা হয়? যদি CRCCসকলক ধৰি কৰা হয় তেতিয়াহ'লে এজন CRCCয়ে বেলেগ এজন শিক্ষকে যেনেকুৱা ধৰণে 9:00 আহি 1:45 বিদ্যালয়ত থাকে, CRCC এজন নাথাকে, কাৰণ থাকিব নোৱাৰে, তেখেতৰ বেলেগ কাম থাকে। গতিকে তেখেতে মিনিমাম এই যিটো CRCCৰ অৰ্ডাৰ বা CRCCৰ যিটো নিৰ্দেশনাৱলী, সেইমতে তেখেতে কি কৰিব লাগে, তেখেতৰ নিজৰ বিদ্যালয়ত এই মিনিমাম এটা ক্লাছ কৰিব লাগে, আৰু বাকী কিবা কাৰণত যদি পেৰেণ্ট স্কুলত নোৱাৰে তেখেতে ক্লাষ্টাৰ হেডকোৱাৰ্টাৰ এটা ক্লাছ কৰিব লাগে, আৰু বাকী সময়খিনি বাকী বিদ্যালয়বিলাকক একাডেমিক ছাপৰ্ট দিব লাগে। এতিয়া আমি যিহেতু এজন নিজে CRCC কোঅৰ্ডিনেটৰ, আমি আমাৰ বিদ্যালয়ত এইখিনি দিবৰ কাৰণে চেষ্টা কৰি আছোঁ। আমি বিদ্যালয়ত 3 ক্লাছ কৰোঁ, আৰু 3 ক্লাছটো আমাৰ কণ্টিনিউ ৰেগুলাৰ ক্লাছ হয়। এই 3 ক্লাছৰ সময়ত
বেলেগে না যায় বেলেগে গলেও প্ৰক্সি ক্লাছৰ কাৰণে যাব সেই তিনিটা ক্লাছৰ কুৱেশ্যন পেপাৰ কাটা বহি চোৱা হোমৱৰ্ক চেক কৰা সকলো দায়িত্ব আমাৰ গতিকে মই যিহেতু বননগুৰি হাইস্কুলৰ এজন শিক্ষক আৰু মই এই চি আৰ চি কোঅৰ্ডিনেটৰ হৈও তিনিটা ক্লাছ মই কৰোঁ সেইকেইটা হৈছে এই 10ৰ জিঅ'গ্ৰাফি 10ৰ ছ'চিয়েল আৰু 9ৰ জিঅ'গ্ৰাফি কিন্তু বেলেগসকল চি আৰ চি চি কোঅৰ্ডিনেটৰে হয়তো এই কামটো কৰিব নোৱাৰিব পাৰে কিহৰ কাৰণে কৰিব নোৱাৰিব পাৰে এনেকুৱা বহুত চি আৰ চি কোঅৰ্ডিনেটৰ আছে যিসকলৰ এই চাকৰিৰ কৰ্মস্থান বেলেগ আৰু তেখেতৰ ক্লাষ্টাৰটো বেলেগ এতিয়া ধুবুৰীত চাকৰি কৰা বহুকেইজন শিক্ষকে দৰং জিলাত চি আৰ চি কোঅৰ্ডিনেটৰ হিচাপে কৰি আছে গতিকে তেওঁলোকে যিহেতু পেৰেণ্ট স্কুল এই তেওঁলোকৰ বৰপেটা ধুবুৰী জিলাত তেওঁলোকৰ বৰ্তমান এই ক্লাষ্টাৰটো হৈছে দৰং জিলাত গতিকে এই চি আৰ চি চি কোঅৰ্ডিনেটৰবিলাকে ইচ্ছা কৰিলেও নিজৰ পেৰেণ্ট স্কুলত যাব নোৱাৰে কাৰণ দৰং জিলাৰ পৰা নিজৰ পেৰেণ্ট স্কুলৰ দূৰত্ব কিমান হ'ব প্ৰায় 6 ঘণ্টা সময় লাগে বা 7 ঘণ্টা সময় লাগে গতিকে কোনো কাৰণত সম্ভৱ নহয় গতিকে এই যিটো সমস্যা চি আৰ চি কোঅৰ্ডিনেটৰসকলৰ যিটো সমস্যা বা এই 1:30 কেলকুলেশ্যন কৰা যিটো সমস্যা এইখিনি যদি ভালদৰে এটা চাই লোৱা নাযায় নোযোৱাকৈয়ে যদি এই ৰেচনেলাইজেশ্যন কৰা হয় তেতিয়াহ'লে নিশ্চয় কি হ'ব কোনোবাখন বিদ্যালয় লাভৱান্বিত হ'ব আৰু কোনোবাখন বিদ্যালয় লাভৱান্বিত নহ'ব এতিয়া ধুবুৰীৰ যিজন চি আৰ চি কোঅৰ্ডিনেটৰ সেই বিদ্যালয়খনে যেতিয়া শিক্ষকৰ ডাটা পঠাব কাৰণ ইতিমধ্যে এই ভালেকেইখন জিলাতো এক্সেল ফাইল ডেভেলপ কৰা হৈছে কিমান ছাত্ৰ ছাত্ৰী আছে কিমান শিক্ষক আছে এই ডাটাটো কালেক্ট কৰি থকা হৈছে আমাক ভালেকেইজন এই শিক্ষকে জনাইছে যে কি আমাৰ জিলাবিলাকত এনেকুৱা ধৰণে ডাটাবিলাক সংগ্ৰহ কৰি আছে নিশ্চয় সেই ডাটাটো ৰেচনেলাইজেশ্যনৰ কাৰণে হ'ব পাৰে বুলি ভাবিছোঁ গতিকে চি আৰ চি কোঅৰ্ডিনেটৰজনে থকা বিদ্যালয়বিলাকত যেতিয়া এই মানে শিক্ষকৰ ডাটাটো দিয়া হ'ব ধৰা হ'ল আমাৰ বিদ্যালয়ত ধৰি লৈছোঁ এখন বিদ্যালয়ত 100জন ছাত্ৰ ছাত্ৰী আছে চি আৰ চি কোঅৰ্ডিনেটৰজনক ধৰি 3জন শিক্ষক আছে তেতিয়াহ'লে বৰ ধুনীয়াকৈ 30:1 হৈ যায় কিন্তু চি আৰ চি কোঅৰ্ডিনেটৰজনে সমানে তাত কাম কৰিব পাৰিছেনে নাই গতিকে আমি এটা আপীল কৰিব বিচাৰোঁ বা আমি ভাবোঁ চি আৰ চি কোঅৰ্ডিনেটৰৰ যিটো পোষ্ট সেই পোষ্টটো যদি সম্পূৰ্ণ পৃথক কৰি দিয়া হয় আৰু যেতিয়া এই শিক্ষকৰ এই ডাটা বিচৰা হ'ব এই পিপিল টিচাৰ ৰেচিঅ' বিচৰা হ'ব সেই সময়ত যদি চি আৰ চি কোঅৰ্ডিনেটৰ ডাটাটো দিয়া নহয় তেতিয়াহ'লেহে প্ৰপাৰ হ'ব এই বিদ্যালয়সমূহত প্ৰপাৰ শিক্ষকৰ এই মানে কি কৰা যাব দিব পৰা যাব বা দিব পৰা যাব বুলি আমি ভাবোঁ গতিকে আপোনালোকৰ কথাটো দৃষ্টিগোচৰ কৰালোঁ আৰু আপোনালোকে আপোনালোকৰ বিদ্যালয়ত পোৱা সমস্যাৰ বিষয়ে জনাওক আৰু আমি যিখিনি কথা ইতিমধ্যে আলোচনা কৰিলোঁ এইখিনিক লৈ আপোনালোকৰ মতামতটো কেনেকুৱা হ'ব এই 1:30 এক নম্বৰ কথা ক'লোঁ 2 নম্বৰ কথা ক'লোঁ চি আৰ চি কোঅৰ্ডিনেটৰসকলৰ গতিকে এই যিটো সমস্যা এই সমস্যাটো যদি প্ৰথমতে সমাধান কৰি লোৱা নাযায় কাৰণ এইটো কোনো এখন চৰকাৰে কৰিব ব্যক্তিগতভাৱে কৰিব পৰা কথা নহয় যিহেতু এখন আইন হৈছে 1:30 কৰিব লাগিলে এই আইনটোৱে সলনি কৰিব লাগিব 2 নম্বৰতে মিক্স মিডিয়াম স্কুল আমাৰ অকল অসমতে আছে যিহেতু মিক্স মিডিয়াম স্কুল আমাৰ অসমত আছে এই ক্ষেত্ৰত আৰু এটা সমস্যাৰ সৃষ্টি হয় যেতিয়া পিপিল টিচাৰ ৰেচিঅ' চোৱা যায় তেতিয়া অকল এই শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ ৰেচিঅ'টো চোৱা যাব ধৰা হ'ল এখন বিদ্যালয়ত এই কি আছে 40জন শিক্ষক ছাত্ৰ ছাত্ৰী আছে 10জন বড়ো মিডিয়াম 30জন এছামিছ মিডিয়াম যদি এই ক্ষেত্ৰত চোৱা যায় বিদ্যালয়খনত 2জন শিক্ষক পায় ঠিকে আছে 2জন শিক্ষক দিলে ঠিক একে নিচিনাই কথা হ'ল 10জন বড়ো মিডিয়ামৰ ছাত্ৰ ছাত্ৰীক 1জন শিক্ষকে পঢ়াব লাগিব 30জন এছামিছ মিডিয়ামৰ ছাত্ৰ ছাত্ৰীক 1জন শিক্ষকে পঢ়াব লাগিব আৰু তেখেতৰ যদি সময়টো কেলকুলেশ্যন কৰি চোৱা যায় তেখেতে এটা ক্লাছত 12 মিনিটৰ পৰা 13 মিনিটকৈ পাব গতিকে কথাখিনি আপোনালোকক দৃষ্টিগোচৰ কৰালোঁ আপোনালোকে আপোনালোকৰ মতামত জনাব আৰু ভিডিঅ'টো যদি ভাবিছে মানে অকণমান ভাবিবলগীয়া আগলৈকে ফৰৱাৰ্ড কৰিব